মই আহি পালোঁ ঐতিহাসিক পাগলাত্যাগ মন্দিৰলৈ। ইয়াতে পুৰণি কিছুমান কীৰ্তিচিহ্ন আপোনালোকক দেখুৱাম। নদীৰ পাৰত অৱস্থিত ইমান ধুনীয়া এখন ঐতিহাসিক মন্দিৰ আপোনালোকে চাব, গোৱালপাৰা পাগলাত্যাগ মন্দিৰ। প্ৰৱেশ দুৱাৰ পাগলাত্যাগ মন্দিৰৰ পাৰিপাৰ্শ্বিক এলেকা একবাৰ চাওঁ। এনেকুৱা দেখা যায়, ধুনীয়া লাগে, মধুৰ স্মৃতি এটা ৰৈ যাব। এইটো এটা পুৰণি ধ্বংসপ্ৰাপ্ত কিছুমান কীৰ্তিচিহ্ন দেখিছে। ইতিহাসে কথা পাতে ইয়াৰ পৰাই উদ্ধাৰ হৈছে এই পাগলাত্যাগ মন্দিৰৰ পৰা কিছুমান শিল, আৰু তাতে বিভিন্ন ধৰণৰ কীৰ্তিচিহ্নবিলাক আছে সংৰক্ষিতভাৱে চাইছে। এই যিটো মন্দিৰ আমাৰ, ইয়াতে কীৰ্তিচিহ্নবিলাক সংৰক্ষিত হৈ আছে। একবাৰ চাওঁ। এনেকুৱা দেখা যায়, ধুনীয়া লাগে, মধুৰ স্মৃতি এটা ৰৈ যাব। মন্দিৰৰ কাষে কাষে কিমান ধুনীয়া চিনাৰী দৃশ্য। নীলা সুমন সুগাই দুর্গা পূজা আগমনের লগে লগে এই দৃশ্যই প্রমাণ করে যে দুর্গা পূজা আছে। এটা একটা নেট যার দৃশ্য এটা ললো ব্রহ্মপুত্র নদীর কাষত বগাবদুম নরনারায়ণ ব্রিজের কাষতে ফুলি আছে। দৃশ্যটো উপভোগ করলো, চালো পাহাড়।
চাৰিও পাৰে পাহাৰ, তাৰে মাজত মই পঞ্চৰত্ন পাহাৰত থকা এটা গুহা, পঞ্চৰত্ন পাহাৰত থকা এটা গুহা অতি ধুনীয়া লগা। চাওকচোন কোন যুগত মনে দেখি আছিলোঁ, ইয়াতে কিজানি বাৰ্তা সৃষ্টি কৰিছিলোঁ। এইটো এটা পাহাৰ ধাননিৰ মাজে মাজে ভিউটো ধুনীয়া লাগিল, যাৰ কাৰণে মই কেমেৰা এটা লৈ ইয়াতে দৃশ্যটো নৰৈ নোৱাৰিলোঁ। ইমান ধুনীয়া দৃশ্য, কেঁচা ধানৰ মাজে মাজে সৰু সৰু আলি, এইটো পথ। কথা আমি দৌড়ালোয়ে।